ফাৰ্ষ্ট অফ অল আপোনালোকে অপেন কৰি লওক পিক্সেল লেবটো অপেন কৰাৰ পাছত এতিয়া ইমেজ সাইজলৈ যাওক ইমেজ সাইজলৈ গৈ পেলাই টাইপিং কৰক 4:16 তাৰপিছত আপোনালোকে দেখিছে sorry মিছ হৈ গৈছিল 9:16 তাৰপিছত অ'কে কৰক এতিয়া এইটোৱে হয় তাৰপিছত প্লাছ আইকনত ক্লিক কৰক ফ্ৰম গেলাৰীৰ পৰা আপুনি যি পিকচাৰৰ ওপৰতে ভিডিঅ'টো বনাম বুলি ভাবিছে ষ্টেটাছ ভিডিঅ'টো সেইটো ক্লিক কৰক তাৰপিছত ৰিলেটিভ চাইজটো বঢ়াই দিয়ক বঢ়াই দি প্লাছ আইকনত ক্লিক কৰক তাৰপিছত ফ্ৰম গেলাৰী আকৌ আপোনালোকক এটা মই ডেছক্ৰিপশ্যনত দি দিম ড্ৰাইভত 𝚏𝚘𝚗'𝚝 এড কৰি ল'ব লোৱাৰ পিছত এডজাষ্ট কৰি ল'ব কেনেদৰে বিচাৰে এডজাষ্ট 𝚏𝚘𝚗'টো ভালদৰে এডজাষ্ট কৰি লৈছোঁ আপোনালোকে চাই যাওক কেনেদৰে কি কৰিছোঁ এতিয়া ষ্ট্ৰক দি দিছোঁ হোৱাইট ষ্ট্ৰক দিয়াৰ পাছত আৰু কপি কৰি পেলাই আৰু এটা দি দিওঁ অলপমান এংগলটো চেঞ্জ কৰি দিওঁ তাৰ পাছত আৰু এটা কপি কৰি লৈছোঁ তাৰপিছত এতিয়া আমি লেয়াৰ অপশ্যনটোত যাব লাগিব এইটো এডজাষ্ট কৰি লেয়াৰ অপশ্যনটোত গ'লোঁ মাৰ্জ কৰি দিব লাগিব গোটেইকেইটা চিলেক্ট কৰি মাৰ্জ অ'কে কৰাৰ পাছত এতিয়া দেখিছে এইটো ৰেড কালাৰটো চিলেক্ট কৰি লৈ এইটো ট্ৰেন্সপাৰেণ্ট কৰি দিব লাগিব তাৰমানে এইটো এতিয়া তল চাইড দি থাকিব এতিয়া এইটো ছেভ আল্ট্ৰা কৰি পেলাই ছেভ কৰি দিয়ক ছেভ টু গেলাৰী এতিয়া কাইনমাষ্টাৰটো অপেন কৰাৰ পিছত আপোনালোকে প্লাছ আইকনত ক্লিক কৰাৰ পিছত ৰেজুলেশ্যন দেখিছে 9:16 1:1 16:9 16:9 ইউটিউব 9:16 আমি এতিয়া কৰিছিলোঁ এতিয়া 9:16 ক্লিক কৰাৰ পাছত এতিয়া মিডিয়ালৈ গৈ আমাৰ ফটো কপি চিলেক্ট কৰি ল'ম অৰিজিনেল ফটো কপি আমি এডিট কৰাৰ আগত যি কপি আছিল অৰিজিনেল ফটো কপি তাৰপিছত ক্ৰপ ইকুৱেল কৰি দিলোঁ ইকুৱেল কৰাৰ পাছত আপোনাৰ যিমানটো লাগে সিমানটো এটা চিলেক্ট কৰি লওক তাৰপিছত লেয়াৰত গৈ ফটোকপি আকৌ চিলেক্ট কৰি লওক আমি যোনটো পিক্সাৰ লেবত কৰিছিলোঁ তাৰপিছত ফুল স্ক্ৰীণ কৰি লওক ফুল স্ক্ৰীণ কৰাৰ পাছত স্ক্ৰল কৰি চাইড লৈ আহক যিমানটোলৈকে ফটোকপি আছে তাৰপিছত আমি আপোনাক এটা মই ভিজুৱেল দিম সেই ভিজুৱেলটো এড কৰি দিব তাৰপিছত এনেকৈ এডজাষ্ট কৰি ল'ব তাৰপিছত তলত যাব ব্লেণ্ডিং এইটো দেখিছে ব্লেণ্ডিঙত গৈ স্ক্ৰীণ কৰি দিব স্ক্ৰীণ কৰি দি তাৰপিছত এডজাষ্ট কৰি লওক ফাৰ্ষ্ট এডজাষ্ট কৰি লোৱাৰ পাছত আপোনালোকে ছাইডত বাওঁ ছাইডত 3 ডট যিটো দেখিছে 3 ডটত যাব এডজাষ্ট কৰি লওক 3 ডটত গৈ ইনটু বেক তাৰপিছত প্লে কৰি চাওক অকণমান হৈছে তাৰপিছত এতিয়া আপোনাৰ যি মন পচন্দৰ যি গীত আছে প্ৰতিটো এড কৰিব পাৰিব তাৰপিছত প্ৰথমে আমি আমাৰ লগো বা তেনেদৰে কিবা লগাই লওঁ এইটো এড কৰিলোঁ এড কৰাৰ পাছত এতিয়া আমি এডজাষ্ট কৰি লওঁ তলত ওপৰত লাগিছিলে চৰি তাৰপৰা মোডটো এডজাষ্ট কৰি ওপৰফালে লগাম ওপৰফালে লগোৱাৰ পিছত আপুনি যি ইচ্ছা তেনেদৰে পিক্সেল লগতে বিভিন্ন ধৰণৰ ডিজাইন কৰি লগাব পাৰিব নিজৰ তাৰপিছত স্ক্ৰল কৰি দিয়ক স্ক্ৰল কৰি চাইডলৈ লৈ আহক জোখত বহুৱাই দিয়ক তাৰ পাছত লেয়াৰত যাওক লেয়াৰত গৈ মই মোৰ ইনষ্টাগ্ৰামৰ গ্ৰীণ স্ক্ৰীণটো লৈ লৈছোঁ আপোনালোকে বনাব ল'ব পাৰে যদি লাগে কমেণ্ট কৰিব মই কেনেদৰে বনাই সেইটো মই আপোনালোকক দেখুৱাই দিম সেইটো মই মোৰটো লগাই লৈছোঁ আপোনালোকেও লগাই ল'ব পাৰে লগালেও কোনো কথা নাই আৰু আপোনালোকে যি বিচাৰে তেনেদৰে লগাব পাৰে মই মোৰ ইউটিউবৰ লিংকটো তলত দি দিম তেন্তে হ'লেই আৰু স্ক্ৰল কৰি দিব এনেকৈ ডৰেণ্টলি লিখিবলৈ হ'লে কেনেদৰে লিখিব আপোনালোকে চাই লওক লিখিবলৈ হ'লে লেয়াৰত যাব টি দেখিছে টি টেক্সটত গৈ পেলাই ইউটিউব লিখি লৈছোঁ ইউটিউব লিখাৰ পাছত ভৰালি টেগ তেন্তে এইটো লিখি লোৱাৰ পাছত তলফালে এডজাষ্ট কৰিব লাগে মই এডজাষ্ট কৰি লগাই দিছোঁ তাৰপিছত কালাৰ চেঞ্জ আপুনি যি কৰে তেনেকুৱা কৰে লগাব পাৰিব এইটো ফণ্ট চিলেক্ট কৰি এইটো এডজাষ্ট কৰি লোৱাৰ পিছত আমাৰ ভিডিঅ' ৰেডি এয়া তাৰপিছত আহক ভিডিঅ'টো প্লে কৰি চাওঁ